ৰা চৰকাৰে এতিয়া সুৰা বিক্ৰী কৰি ৰাজহৰ জোৰা মাৰিব বিচাৰিছে আমি সেইকাৰণে পঞ্চায়তৰ আজি অহা মহিলাসকলক কৈছোঁ যে অৰুণোদয় ধনেদি তেওঁলোকে বাহনি কিনিব লাগিব ৰাইজৰ গিৰিয়েকসকলক পিটিব লাগে যে বাধ্যতামূলক কৰি দিয়াৰ নিচিনা হ'ল মদ মই এইটোৱেই আশা কৰোঁ যে চৰকাৰৰ ইমান আৰু কুমতি নহওক যাতে স্কুলতো মদ চাপ্লাই কৰিবলৈ আৰম্ভ নকৰে যাতে কাৰণ যিটো কাণ্ড কৰা আৰম্ভ কৰিছে এইটো এতিয়া নোহোৱা নোপোজা ঘটনা এখন ৱাইন শ্বপে চাৰে চাৰি হাজাৰ লিটাৰ মদ বিক্ৰী কৰিবলৈ হ'লে কাক কৰিব এতিয়া ৱাইনশ্বপৰ বাহিৰত একৈছ বছৰীয়া ল'ৰা ছোৱালীৰ মদ কিনিবলৈ নিদিওঁ বুলি লিখা থাকে কিন্তু তেওঁলোকেতো চাৰে চাৰি হাজাৰ লিটাৰ বিক্ৰী কৰিবলৈ হ'লে সেয়া কৰিবলৈ বাধ্য হ'ব গতিকে চৰকাৰ অলপ সুমতি আহক যাতে স্কুলত মদ ছাপ্লাই দিয়া নকৰে তাৰ বাবে অনুৰোধ জনালোঁ অকণমান সুমতি ঘূৰাই আনক আৰু মূল্য বৃদ্ধি হোৱা যোগান মন্ত্ৰীক অকণ সাৰ পাই নিজৰ শাক পাচলি দি ফেচবুকত ফটো দি থকাতকৈ অকণ বজাৰত ঘূৰিবলৈ আগ্ৰহ জনালোঁ ৰা চৰকাৰে এতিয়া সুৰা বিক্ৰী কৰি ৰাজহৰ জোৰা মাৰিব বিচাৰিছে আমি সেইকাৰণে পঞ্চায়তৰ আজি অহা মহিলাসকলক কৈছোঁ যে অৰুণোদয় ধনেদি তেওঁলোকে বাহনি কিনিব লাগিব ৰাইজৰ গিৰিয়েকসকলক পিটিব লাগে যে বাধ্যতামূলক কৰি দিয়াৰ নিচিনা হ'ল মদ মই এইটোৱেই আশা কৰোঁ যে চৰকাৰৰ ইমান আৰু কুমতি নহওক যাতে স্কুলতো মদ চাপ্লাই কৰিবলৈ আৰম্ভ নকৰে যাতে কাৰণ যিটো কাণ্ড কৰা আৰম্ভ কৰিছে এইটো এতিয়া নোহোৱা নোপোজা ঘটনা এখন ৱাইন শ্বপে চাৰে চাৰি হাজাৰ লিটাৰ মদ বিক্ৰী কৰিবলৈ হ'লে কাক কৰিব এতিয়া ৱাইনশ্বপৰ বাহিৰত একৈছ বছৰীয়া ল'ৰা ছোৱালীৰ মদ কিনিবলৈ নিদিওঁ বুলি লিখা থাকে কিন্তু তেওঁলোকেতো চাৰে চাৰি হাজাৰ লিটাৰ বিক্ৰী কৰিবলৈ হ'লে সেয়া কৰিবলৈ বাধ্য হ'ব গতিকে চৰকাৰ অলপ সুমতি আহক যাতে স্কুলত মদ ছাপ্লাই দিয়া নকৰে তাৰ বাবে অনুৰোধ জনালোঁ অকণমান সুমতি ঘূৰাই আনক আৰু মূল্য বৃদ্ধি হোৱা যোগান মন্ত্ৰীক অকণ সাৰ পাই নিজৰ শাক পাচলি দি ফেচবুকত ফটো দি থকাতকৈ অকণ বজাৰত ঘূৰিবলৈ আগ্ৰহ জনালোঁ আমি